গ্ৰহণ অভিযান নেশ্যনেল লাইভলিষ্টক মিছন NLMৰ অধীনত থকা উদ্যমতা বিকাশ আঁচনিৰ জৰিয়তে চৰকাৰে ছাগলী পালকসকলৰ ব্যৱসায়টো লাভজনক হিচাপে গঢ়ি তুলিবলৈ এক বিশেষ ৰাজসাহায্য আগবঢ়াইছে। এই ৰাজসাহায্যৰ অধীনত এজন উদ্যমীয়ে সৰ্বাধিক 50 লাখ টকালৈকে কেপিটেল ছাবচিডি অৰ্থাৎ মূলধনী ৰাজসাহায্য লাভ কৰিব পাৰে। এই আঁচনিৰ মূল উদ্দেশ্যবিলাক মই যদি ক'ব যাওঁ, প্ৰথমতে আঁচনিখনৰ মূল লক্ষ্য হৈছে এই আঁচনিৰ প্ৰধান উদ্দেশ্য হৈছে গ্ৰাম্য অৰ্থনীতিক শক্তিশালী কৰা আৰু উন্নত মানৰ ছাগলী প্ৰজননৰ জৰিয়তে মাংস আৰু গাখীৰ উৎপাদনো বৃদ্ধি কৰা। ইয়াত কেৱল ছাগলী পালনেই নহয়, বৰঞ্চ এটা প্ৰজনন ফাৰ্ম অৰ্থাৎ ব্ৰিডিং ফাৰ্ম স্থাপনত গুৰুত্ব দিয়া হৈছে। আৰু দ্বিতীয়তে বিত্তীয় সাহায্যৰ পৰিমাণ। উদ্যমীসকলে প্ৰকল্পটোৰ মূল ব্যয়ৰ ওপৰত ভিত্তি কৰি ৰাজসাহায্যৰ বাবে আবেদন কৰিব পাৰে বা ৰাজসাহায্য লাভ কৰিব পাৰে। ৰাজসাহায্যৰ হাৰ মুঠ বিনিয়োগৰ 50% আৰু সৰ্বোচ্চ সীমা ইয়াত কিমান পাব, এজন হিতাধিকাৰীয়ে সৰ্বাধিক 50 লাখ টকা পৰ্যন্ত ৰাজসাহায্য পাব পাৰে। আৰু এই ধনটো আপোনালোকে কেনেধৰণে পাব, এই ধনৰাশি আপোনালোকে দুটা সমান কিস্তিত পাব। প্ৰথম কিস্তিটো কামৰ অগ্ৰগতি চাই আৰু দ্বিতীয় কিস্তিটো কাম সম্পূৰ্ণ হোৱাৰ পিছত বেংকৰ জৰিয়তে আপোনালোকক মুকলি কৰি দিয়া হয়। আৰু তৃতীয়তে কোনে আবেদন কৰিব পাৰিব, এই আঁচনিৰ বাবে কিছুমান ব্যক্তি বা গোটে আবেদন কৰিব পাৰিব। প্ৰথমতে ব্যক্তিগত উদ্যমী ইণ্ডিভিজুৱেল এণ্টাৰপ্ৰাইজ, দ্বিতীয়তে স্বসহায়ক গোট যাক আমি আত্মসহায়ক গোট বুলিও কওঁ, ছেল্ফ হেল্প গ্ৰুপ, আৰু তৃতীয়তে কৃষক উৎপাদক সংগঠন, চতুৰ্থতে যৌথ দায়িত্বৰ গোট, আৰু পঞ্চমতে ধাৰা 8ৰ অধীনত পঞ্জীভুক্ত কিছুমান কোম্পানী। আৰু প্ৰকল্পৰ প্ৰয়োজনীয়তা ইয়াত ক'ব গ'লে 500 ছাগলীৰ প্ৰয়োজন হয়। আৰু এই সৰ্বোচ্চ ৰাজসাহায্য লাভ কৰিবলৈ সাধাৰণতে এটা আদৰ্শ গোটৰ ইউনিট চাইজ কিমান হ'ব লাগিব, সাধাৰণতে ছাগলীৰ সংখ্যা 500জনী মাইকী ছাগলী লাগিব আৰু 25টা মতা ছাগলীৰ উন্নত জাতৰ প্ৰয়োজন হ'ব। আৰু মাটি আপুনি ফাৰ্মখন খুলিবৰ কাৰণে তো আপোনালোকৰ মাটিৰ প্ৰয়োজন হ'ব। ফাৰ্মখনৰ বাবে নিজা বা লিজত লোৱা উপযুক্ত মাটি থাকিব লাগিব আৰু আন্তঃগাঁথনি ভাল হ'ব লাগিব। ছাগলী থকা ঘৰ, খাদ্য মজুত কৰা গৃহ আৰু পানীৰ সুব্যৱস্থা থাকিব লাগিব। আৰু আপোনালোকে আবেদন কেনেকৈ কৰিব, ইয়াৰ আবেদনৰ প্ৰক্ৰিয়া কি ধৰণে হয় মই কৈছোঁ আপোনাক। আবেদন কৰিবৰ কাৰণে আপোনালোকে অনলাইন যোগে কৰিব লাগিব। প্ৰথমতে আপোনালোকে পঞ্জীয়ন কৰিব লাগিব। পোনপটীয়াভাৱে আপুনি NLMৰ যিটো অফিচিয়েল পৰ্টেল nlm.udyamitra.in গৈ পঞ্জীয়ন কৰিব লাগিব। আৰু আপুনি এটা ৰিপৰ্ট তৈয়াৰ কৰিব লাগিব, প্ৰকল্প প্ৰতিবেদন, যাক আমি DPR বুলিও কওঁ, ডিটেইল প্ৰজেক্ট ৰিপৰ্ট। ডিটেইল প্ৰজেক্ট ৰিপৰ্ট এটা আপোনালোকে বনাব লাগিব। আৰু বেংকৰ বাবে অনুমোদন কৰিবলৈ, যদি ইয়াক ঋণ ভিত্তিক আঁচনি, সেই বেংকৰ পৰা আপুনি ঋণ মঞ্জুৰি পত্ৰ বা চেংচন লেটাৰ থকাটো প্ৰয়োজনীয় হয়। আৰু কি নথিপত্ৰ প্ৰয়োজন হ'ব, আপোনালোকৰ আধাৰ কাৰ্ড আৰু পেন কাৰ্ড প্ৰয়োজন হ'ব, মাটিৰ নথিপত্ৰ প্ৰয়োজন হ'ব, জমাবন্দী বা লিজ ডিড, বেংক পাছবুক আৰু কেঞ্চেল চেক প্ৰয়োজন হ'ব, প্ৰশিক্ষণৰ মানপত্ৰ যদিহে আপোনালোকৰ প্ৰশিক্ষণৰ মানপত্ৰ আছে, আৰু প্ৰকল্পৰ বিতং নক্সা DPR, যি মই আগতে কৈ গৈছোঁ আপোনাৰ ডিটেইল প্ৰজেক্ট ৰিপৰ্টৰ প্ৰয়োজন হ'ব। আৰু ইয়াৰ বাবে আপোনালোকে কি কৰিব লাগিব, যদি আপুনি ফাৰ্মখন অসমত আৰম্ভ কৰিব বিচাৰে তেন্তে প্ৰথমে আপুনি ক'ত যাব, আপুনি আপোনাৰ নিজৰ জিলাৰ পশুপালন আৰু পশু চিকিৎসা বিষয়াৰ ডিষ্ট্ৰিক্ট এনিমেল হাজবেণ্ডাৰী এণ্ড ভেটেৰিনেৰী অফিচাৰৰ সৈতে যোগাযোগ কৰিব। তেওঁলোকে আপোনাক স্থানীয় জলবায়ুৰ উপযোগী হোৱাকৈ ছাগলীৰ জাত আৰু চৰকাৰী অনুমোদিত DPR প্ৰস্তুত কৰাত সহায় কৰিব। যি DPR বুলি কওঁ, ডিটেইল প্ৰজেক্ট ৰিপৰ্ট, সেইটো আপুনি প্ৰস্তুত কৰিবই লাগিব। আৰু এনেধৰণৰ যদি আপোনালোকে ভিডিঅ' আৰু বিচাৰে, আৰু যদি মই আপোনালোকৰ বাবে এই আঁচনিৰ অধীনত কি উন্নত জাতৰ ছাগলী অসমত পালন কৰিব পাৰি তাৰ বাবে যেতিয়া নতুন ভিডিঅ' মই যদি আপোনালোকৰ বাবে প্ৰস্তুত কৰাটো বিচাৰে, তেতিয়াহ'লে কমেণ্টত আপোনালোকে য়েছ বুলি লিখি দিব, বা এনেকুৱা ধৰণৰ ভিডিঅ' আৰু বিচাৰোঁ বুলি আপোনালোকে কমেণ্টত মোক উল্লেখ কৰি দিব। মই আপোনালোকৰ কাৰণে নিশ্চয় ইয়াৰ বাবে এটা ভিডিঅ' প্ৰস্তুত কৰিবলৈ চেষ্টা কৰিম। গতিকে বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে যদি আপোনালোকৰ যদি কিবা উপকাৰ হৈছে, তেন্তে মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।